আপোনালোকে ভাবিছে চাগে এই নিজৰ ৰাতিখন এনেদৰে স্কুটিত ক'লৈ গৈ আছে, কিন্তু আমি ক'লৈ গৈ আছোঁ সকলোবোৰ গম পাবলৈ আপোনালোকে এই ভিডিঅ'টো শেষলৈকে চাব লাগিব। গতিকে আহক তেনেহ'লে। গুড মৰ্ণিং এভৰিৱান, মই ৰঞ্জুনে মোৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকক পুনৰ স্বাগতম জনালোঁ। এয়া ছোৱালীয়ে মই হাই কৈ দিয়া, মৰ্ণিং কৈ দিয়া। অঁ, আজি দিনটোৰ ব্যস্ততাবোৰ আপোনালোকক দেখাম বুলি ভাবিছোঁ। কি কৰোঁ কি নকৰোঁ আহক, ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই যাওক। আৰু ৰ'ব, আমাৰ তলতে এজোপা বগেন ভেলিয়া আছে নহয়, আপোনালোকক মই দেখাই আছোঁ বগেন ভেলিয়াজোপা। এইজোপা দেখিছেনে, বগেন ভেলিয়া। এইজোপা আমাৰ তলতে আছে আৰু দুটা কালাৰ ফুলি আছে আৰু বহুত বেছি আছে বগেন ভেলিয়া, কিন্তু ওপৰত আছে চব। কেতিয়াবা আৰু এটা ভিডিঅ' আকাৰে আপোনালোকক দেখাম বাৰু। আজি বনাম এয়া দেখিছে ন, কঁঠালৰ মুচি। আৰু আপোনালোকেও কেনেকৈনো বনায় কঁঠালৰ মুচি সেইটোও জনাব। মই সাধাৰণভাৱে বনাম। আৰু এইফালে এইটো তৰমুজ কাটি থোৱা আছে, এইটোৱে অলপ খোৱা হ'ল আৰু এইখিনি আজি খোৱা হ'ব। আৰু কি বনাওঁ কি নবনাওঁ সকলোবোৰ আপোনালোকক দেখাই থাকিম। গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। এতিয়া কঁঠালটো কাটি লওঁ। এয়া অন্য দিনাৰ দৰে আজিও জুইতে দালি পাতি দিছোঁ। এইফালে আমাৰ ৰান্ধিছা, এইফালে দেউতাই কাম কৰিছে। হাই বুলি কৈ দিয়ক আকৌ। হাই কৈ দিয়ক। এয়া মিস্ত্ৰী লাগি আছে, তাৰ মাজে মাজে এয়া দেখিছে নহয় মিস্ত্ৰী যোগালী এয়া। হাই বুলি কৈ দিয়ক। ফাইনেলি কঁঠালটো কাটিলোঁ, এয়া দেখিছে নহয়, আৰু আঠা দেখিছে নহয়। এনেই মানুহে নকয় দেই কঁঠাল খাবলৈ ভয় আঠা লাগে বুলি। এয়া দেখিছেনে গোটেই আঠা। মিঠাতেল সানি লৈছিলোঁ তথাপিতো ইমানখিনি আঠা। এতিয়া বনোৱা কাৰ্যটো আৰম্ভ কৰোঁ। বুজিছেনে আঠাটো? কঁঠাল খাবলে ভয় আঠা লাগে বুলি, মৰম দিবলে ভয় হিয়া ভাগে বুলি। হিয়া ভাগে বুলি। কঁঠালত আঠাটো থাকে আমাৰ, কঁঠালত আঠাটো থাকে। এতিয়া মই কাটি লোৱা কঁঠালখিনি দেখিছে নহয়, এয়া কুকাৰ এটাত দি এটা চিটি মাৰি ল'ম। ৱাটাৰমেলন খাই বোলে এয়া কাটিলোঁ, এতিয়া তাইক দি দিম আৰু দেউতাকো দুডোখৰমান দি দিম। কেৰাহী যিহেতু গৰম হ'ল, এতিয়া মই ইয়াত তেল দি দিলোঁ। তেল যিহেতু গৰম হ'ল আৰু এইফালে মই পিঁয়াজ কাটি ৰেডি কৰি থৈছিলোঁ, সেই পিঁয়াজখিনি ইয়াতে দিম। দেখিছে নহয় পিঁয়াজখিনি দি দিছোঁ। পিঁয়াজখিনি অকণমান সময় ভাজি লৈ যেতিয়া ব্ৰাউন কালাৰ আহিব, যিটো মই এটা আদা আৰু নহৰু পেষ্ট বনাই থৈছোঁ সেইটো ইয়াত দি দিম। পিঁয়াজটো দেখিছে নহয় অকণমান ব্ৰাউন কালাৰ হৈ গ'ল, ইয়াত দেখিছে। এতিয়া মই আদা নহৰু পেষ্টটো ইয়াত দি দিলোঁ আৰু প্ৰয়োজন অনুসৰি মানে সোৱাদ অনুসৰি নিমখ দিছোঁ আৰু প্ৰয়োজন অনুসৰি এইফালে হালধি দিলোঁ আৰু অকণমান জিৰা গুড়ি দিছোঁ। জালুকৰ গুড়ি মই পাছত এড কৰিম, যিহেতু আমাৰ ছোৱালী টানি খায়ো খাব যে, তাৰ কাৰণে আগতীয়াকৈ অকণমান ৰাখি ল'ম। তাৰপাছতে জলকীয়া আৰু জালুকৰ গুড়ি দিম আৰু এইখিনি অকণমান সময় একেবাৰে মিডিয়াম ফ্লেমত ভাজিম। মছলাখিনি ভজা হৈ গ'ল। এতিয়া মই 3টা বিলাহী কাটি থৈছিলোঁ, বিলাহীকেইটা দি দিলোঁ। কেতিয়াবা বিলাহী পাছতীয়াকৈ দিওঁ, কিন্তু মই আজি আগতীয়াকৈ দিলোঁ। বিলাহীকেইটা অকণমান সিজি যেতিয়া জামৰি আহিব, তেতিয়া মই আলু দুটুকুৰমান কাটি থৈছোঁ, আলুখিনি দি দিম। যিহেতু অকণমান দেৰিকৈ দিম কঁঠালখিনি, কাৰণ কঁঠালখিনি মই এটা চিটি অলৰেডি দিয়ে থৈছোঁ। ঢাকনখন দি দিলোঁ, অকণমান সময় সিজিবলৈ দিম। এয়া বিলাহীখিনি সিজিছে নহয় দেখিছে। এতিয়া দুটুকুৰমান আলু কাটি থৈছোঁ, আলুকেইটুকু দি দিম। আলুকেইটুকুটো অকণমান ভাজি অকণমান সময় আকৌ সিজিবলৈ দিম। এয়া দেখিছে আলুখিনি অকণমান সময় ভাজিলোঁ, তেলটো ওপৰলৈ উঠি আহিলে। এতিয়া মই যিখিনি কঁঠালখিনি বইল কৰি থৈছিলোঁ, কঁঠালখিনি ইয়াত দি দিলোঁ। ভালদৰে মিহলাই দিম। দেখিছে ন, অকণমান তলত লাগিবলৈ দিব নালাগে, অকণমান লাগি যোৱা নিচিনা হৈছে। জুইটো যিহেতু বেছি হৈছে যে, সেইকাৰণে অকণমান জুইটো কমাই দিম। এইফালে অন্য এখন কেৰাহী লৈছোঁ আৰু ইয়াত দালিখিনি তেল মাৰি ল'ম। দালিখিনি যিহেতু মই বাহিৰত বহাই থৈ আহিছিলোঁ আৰু ইয়াৰ ভিতৰতে আনি তেল মাৰি দিম। আজি বাহিৰত খুব বেছি বতাহ মাৰি আছে, মানে জুই ৰোৱাই নাই আৰু তাত যেনে তেনে দালিখিনি হ'লগৈ। এয়া দেখিছে তেল গৰম হৈ গ'ল, তেলতে পাঁচফোৰণ অলপমান দি দিলোঁ আৰু এয়া নৰসিংহৰ পাতখিনি দি দিলোঁ। নৰসিংহ পাত যিহেতু খোৱা নহয় আৰু এনেদৰে মই কেতিয়াবা দালি চালি বা চাটনি বনাই খাওঁ, আৰু নৰসিংহ পাত স্বাস্থ্যৰ কাৰণে খুবেই উপকাৰী। এতিয়া দালিখিনি দি দিম। এইফালে চাম, এয়া দেখিছে এইফালে যিহেতু সিজি গৈছে, এতিয়া অকণমান ছোৱালীৰ কাৰণে ৰাখি ল'ম আলু আৰু তাৰপাছত আমাৰ কাৰণে জলকীয়া আৰু জালুকৰ গুড়ি এড কৰি দিম। এয়া দেখিছে ছোৱালীৰ কাৰণে অকণমান ৰাখি দিলোঁ। এতিয়া মই ইয়াত এয়াখিনি জালুকৰ গুড়ি দি দিছোঁ। 4টা জলকীয়া কাটিছিলোঁ, কেঁচা জলকীয়াকেইটা ইয়াত দি দিলোঁ। আপোনালোকে দেখিছে মই ইয়াত কোনো ধৰণৰ পেকেট মছলা ব্যৱহাৰ কৰা নাই, জিৰাহে ঘৰতে বনাই থোৱা আৰু একো মছলা নিদিওঁ। মুঠতে অকণমান সময় আকৌ ঢাকন দি সিজিবলৈ দি, এইখিনি যিহেতু তেল মৰা হৈ গ'ল আৰু এইফালে কঁঠালৰ চব্জি হৈ আছে। লগতে এইখন কেৰাহীত মই আৰু দাংবডি আলু ভাজি থৈছিলোঁ, আৰু এখন যিহেতু ভাজি লাগিব সেইকাৰণে ইয়াত স্কচ আলু কাটি ল'লোঁ আৰু ইয়াত এইখিনিতে বনাই ল'ম।
এতিয়া দেখিছে তেল গৰম হৈ গ'ল, অকণমান পাঁচফোৰণ দিলোঁ। যিহেতু স্কোৱাচ ভাজিম, স্কোৱাচত খুব কম তেল লাগে। আৰু এইফালে একেবাৰে মই নিমখ হালধি দি দিছোঁ। এতিয়া স্কোৱাচত দি দিলোঁ। স্কোৱাচত খুব কম তেল লাগে, হয়নে নহয় বাৰু আপোনালোকে জনাবচোন। জালুক আৰু জলকীয়া দিয়াৰ পাছত সিজিবলৈ দিলোঁ অকণমান গেছত, দেখিছে। এতিয়া গেছটো একেবাৰে ফুল কৰি দিম আৰু ইয়াত অকণমান গৰম পানী দি দিম। দেখিছে গৰম পানী দি দিম আৰু গেছটো ফুলকৈ দিম। অকণমান সময় জুইটো টানকৈ আহিবলৈ দিম। যেতিয়া অকণমান থুপথুপীয়া নিচিনা হ'ব, তেতিয়া মই গেছটো অফ কৰি দিম। ইমান সময় সিজিবলৈ দিয়াৰ পাছত এতিয়া চাম, এয়া আমাৰ কঁঠালৰ চব্জি ৰেডি হৈ গ'ল। একদম দেখিছে নহয়, মাংস নিচিনা কালাৰ হৈছে আৰু খাবলৈ আচলতে তেনেকুৱাই লাগে। এতিয়া যিহেতু গেছটো অফ কৰি দিম, এতিয়া ধুনীয়াকৈ অকণমান গৰম মছলা দি দিলোঁ আৰু এতিয়া গেছটো অফ কৰি আমাৰ আজি কঁঠালৰ চব্জি ৰেডি হৈ গ'ল। এইফালে দেখিছে নহয়, ছোৱালীক কৃষ্ণ লগাই তাইক ব্যস্ত কৰি ৰাখিছোঁ। ৱাটাৰমেলন কিবা কিবি খালে আৰু খোৱাৰ পাছত তাই দেখিছে দুষ্টামিবোৰ কৰি থাকে যে, সেইকাৰণে এনেকৈ কৃষ্ণ লগাই দিওঁ আৰু তাই চাই থাকে। মা ভাল লাগিছেনে? হা ভাল লাগিছেনে কৃষ্ণ? কি ওলাইছে আজি? আৰু আৰু তাক মাৰিবলৈ কোন ওলাইছে? তাক মাৰিবলৈ কোন ওলাইছে? হয় নি? এইফালে ভাজি চব্জি আৰু ভাত চাত যেতিয়া সকলোবোৰ ৰেডি হৈ গ'ল, দালি, এতিয়া মই গেছটো অন কৰি লৈছোঁ। এটা বস্তু আপোনালোকক এতিয়া দেখাম। ইয়াত দেখিছে না, কণবিলাহী জুইত এনেকৈ সেকিম আৰু পিঁয়াজ জলকীয়াৰ সৈতে পিটিকা কৰিম। বহুত দিনৰ পৰা হেঁপাহ এটা আছিলে এনেকৈ খাম বুলি। অকণমান গেছটো চিমত ৰাখি সিজিবলৈ দিওঁ। বেছি সিজিব নালাগে আচলতে, এইটো বিলাহী কেঁচাকৈ পিটিকা কৰি খাই ভাল লাগে। অকণমান সিজিবলৈ দিম। এতিয়া থালিখন এনেকৈ সজালোঁ দেই। সেয়া কণবিলাহী যে পিটিকিম বুলি ভাবিছিলোঁ, সময় নহ'ল, এনেকৈয়ে খালোঁ বাৰু দেই। দুপৰীয়া ভাত চাত খাই মেলি আজৰি হ'লোঁ। এতিয়া আমি দুইজনী ৰেডি হ'লোঁ বিহুৰ কাৰণে। এয়া দেখিছে নহয়, মই আজি চাদৰ মেখেলা পিন্ধি লৈছোঁ, কেনেকুৱা লাগিছে জনাব। আৰু টানিচাক পিন্ধাইছোঁ, আজি এতিয়া ৰিহা পিন্ধাই দিছোঁ। হা এতিয়া আজি একদম ৰিহা, পুৰণা ৰিহা মেৰাই মেৰাই পিন্ধাই দিছোঁ, দেখিছে না। এতিয়া আপোনাক গৈ থাকোঁ, আপোনালোককো লৈ। সেয়া আমি দুইজনী ওলাই মেলি আহিছোঁ আৰু দেউতাকে ইফালে স্কুটিখন ৰেডি কৰি আছে। তাই আৰু একদম ব্লগ ষ্টাৰ্ট কৰি আছে দেই। সেয়া আমি তিনিওটা স্কুটিত গৈ আছোঁ। তাই ইমান বেছি কথা কি ক'ম আৰু, আগফালে উঠি লৈছে। কৈছোঁ যে বতাহ লাগিব, নাই তাই আগফালেহে থিয় হৈ যাব। দেউতাকক ঢেৰ কিবা কিবি মানে কৈ গৈ আছে আৰু তাই বিহু কেনেকৈ নাচিব, কি কৰিব, সকলোবোৰ। আকৌ মাজে মাজে মই কেমেৰাটো এনেকৈ থৈছোঁ যে মোকো জুমি চাইছে, দেখিছে নহয়। ফাইনেলি আমি আহি মেলি য'ত বিহু শিকাই সেয়া পাই গ'লোঁ। সদায় জানো কিয় আমাৰ দেৰিয়ে হয় দেখোন, আৰম্ভ হোৱাৰ পাছতহে আমি গৈ পাওঁ। এয়া দেখিছোঁ ন, গ'লোঁ আৰু গৈ তাইক ডাইৰেক্ট মানে এয়া মেমে কিবা কৰি আছে সিহঁতৰ তাত গৈ তাইক ধুনীয়াকৈ ৰখাই দিলে। এতিয়া অকণমান আহক, সিহঁতৰ বিহুত চাই লওঁ। গগনা কিহেৰে বাই, দুফালে দুচুটি মাজতে ছটি ঐ মুগা সূতা মেৰিয়াই বাই, মুগা সূতা মেৰিয়াই বাই। কুলিয়ে মাতে নিজানত, জান জুৰি নৈ কিনাৰত। কুলিয়ে মাতে নিজানত, জান জুৰি নৈ কিনাৰত। কুলিৰ মিঠা মাততে হিয়া তোমাৰ ভাগেনে, কুলিৰ মিঠা মাততে হিয়া তোমাৰ ভাগেনে। অ ভনীতি বিহু বিহু লাগেনে, নাচো নাচো লাগেনে গান। বিহু বিহু লাগেনে, নাচো নাচো লাগেনে গান। এয়া দেখিছে নহয়, আমাৰ কণমানি দুইজনীকে অকণমান জুম কৰি দিলে। একেবাৰে টিকলিজনী চকু, ভণ্টি ছোৱালী ইমান মৰম লগাকৈ নাচি আছে দুইজনীয়ে। মাজতে ছটি ঐ মুগা সূতা মেৰিয়াই বাই।
বিহু যিহেতু সোনকালে শেষ হ'ল, কিন্তু আমাৰ কিছুমান প্ৰয়োজনীয় বস্তু ল'ব লগা থকাৰ কাৰণে আমি টাউনলৈ গ'লোঁ আৰু তাইও স্কুলৰ কিছুমান যাৱতীয় বস্তু ল'ব লগা আছিলে, সেইবোৰ সকলোবোৰ ল'লোঁ। আৰু এই দেখিছে ন ঠাইডোখৰ মিছন চাৰিআলি নতুনকৈ য'ত ফ্লাইঅভাৰ বনাই আছে সেইডোখৰে, আৰু সেইফালেদিয়ে আহি আমাৰ ঘৰৰ ফাললৈ সোমাই আহে। দেখিছে নহয়, আজি যিহেতু দেওবাৰ সেইকাৰণে ৰাস্তাৰ সমাগমটো অতিকৈ কম। আহি আছোঁ আমি, আহি মেলি আমাৰ এই ওচৰৰ যে গজৰাট স্পৰ্টছ কমপ্লেক্স এয়া পালোহি। এয়া আমাৰ ৰাস্তাটো সোমাই মেলি আহিলোঁ। গতিকে ভিডিঅ'টো ইমান বেছি দীঘলীয়া নকৰোঁ। নতুন এটা ভিডিঅ' লৈ আপোনালোকক পুনৰ লগ পাম। আজিলৈ তেনেহ'লে আহিছোঁ, বাই।